আলোচনার যদি প্রক্রিয়া এই আলোচনা প্ৰক্ৰিয়াটো মুখ্যমন্ত্রী মহোদয়ের লগত হওয়ার একটা সম্ভাবনা আছে আমার মাননীয় সভাপতি শ্রীযুত হরমোহন বরাদেব শিক্ষামন্ত্রীর লগত টেলিফোন বার্তা হয়েছে যাকি আর শিক্ষামন্ত্রী মহোদয়ে আমার কথাখানে মুখ্যমন্ত্রীর লোক যলোচনার দ্বিতীয় আলী আলোচনা এই আলোচনা সম্পর্কে মাননীয় মুখ্যমন্ত্রী মহোদয় অবগত করেছে মাননীয় মুখ্যমন্ত্রী মহোদয় কিন্তু শিক্ষামন্ত্রীর কথাখাল কোনো ধরনের নিগেটিভ ভাব প্রকাশ করা নাই আর নিশ্চয় আমি যদি ত্রিশ তারিখের পিছত যদি আমি কোনো ধরনের একটা সঁহারি হলে আমি তো। জানুৱাৰীৰ ফাৰ্ষ্ট উইকত এটা আমি ভয়ংকৰ আন্দোলন কৰিম আৰু এই আন্দোলনৰ আগমুহূৰ্তত হয়তো আমি আশা কৰিছোঁ আমাৰ বিশ্বাস যে আমাক মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় আলোচনাৰ মজুৰে মাতিব বা এই বিষয়েও চৰকাৰে কিটো কিছু চিন্তা কৰিছে বুলি আমাৰ মনৰ ভাৱ হয় তেওঁলোকৰ নমনীয়তা মুখ্যমন্ত্ৰীৰ নমনীয়তাৰ কিছু প্ৰকাশ পাইছে পৰোক্ষ কথা হ'ল কি যে আমার তামুলী সারে যাকি মিলি সারক চেতিয়া সারক আর বিশ্বজিৎ সরকারক মানে টেলিফোন করেছিল ফোন যুগত মিলি সারের কথা হয়েছে মিলি সারে মিহি মিহি করে মানে কথাবিলা কয় বা তো আমার সহযোগ করার একটা মানসিকতা আছে যোগেশ চেতিয়া স্যার কিন্তু মোবাইলের সুইচ অফ হওয়া লিখিছে আৰু দ্বিতীয়তে কথা বিশ্বজিত চৰকাৰ নামৰ এই বদমাছ এই শিক্ষকজন এই ই কিন্তু মানে কিছুমান যুক্তি প্ৰদৰ্শনো কৰিছে তামোলি চাৰৰ ওচৰত যিয়ে নহওক কথা হ'ল কি আমাৰ এই যিটো এটা আন্দোলনৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো এটা সাংঘাটিক ধৰণে মানে চৰকাৰৰ ওচৰত প্ৰত্যাহ্বান হৈ থিয়া দিছে বাইছ তাৰিখৰ আন্দোলনটোৰ পৰা এতিয়া আৰু এওঁলোকে এতিয়া এই বিশ্বজিত চৰকাৰ নামৰ এই বদমাছ শিক্ষকজনে হে চূড়ান্তৰ দ্বাৰা মানে কোনো ধৰণৰ মানে দক্ষতা বোলা বস্তু নাই তেওঁ আজিলৈকে মইতো ভাবোঁ তেওঁ আজিলৈকে এটা টেলিফোন বাৰ্তা শিক্ষামন্ত্ৰীৰ লগত কৰিব পৰা নাই তেওঁৰ যোগ্যতা নাই শিক্ষামন্ত্ৰীৰ মোবাইল নম্বৰটোও ঠিক তেখেতৰ হাতত নাই তেনেযোৰ এজন মানুহে ত্ৰিছ তাৰিখে তেওঁলোকে কি আলোচনা কৰি তেওঁলোকে এখন মিটিং দিছে বুলি গম পাইছোঁ মই মাননীয় শিক্ষক বন্ধুসকলক কৈছোঁ যে এই সময়ত বিশ্বজিত চৰকাৰৰ যিটো কাৰ্যপন্থা এই কাৰ্যপন্থা কিন্তু আমাৰ বিশ হাজাৰ শিক্ষকক কিন্তু ধ্বংসতমুখলৈ ঢেৰি দিব গতিকে শিক্ষক বন্ধুসকল সাৱধান হওক এই বিশ্বজিত চৰকাৰ নামৰ মানুহজনৰ লগত যিকেইজন শিক্ষক আছে সেইকেইজন শিক্ষকৰ যদি কথা আপোনালোকে শুনে আৰু যদি ত্ৰিছ তাৰিখত যদি সভাত আপোনালোকে যায় নহয় তেতিয়াহ'লে আমাৰ যিটো আন্দোলনৰ প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোত বহুত বিঘিনিৰ সৃষ্টি কৰিব আৰু যিটো মানে মানে সুযোগ বা সুবিধা চৰকাৰে ল'ব গতিকে আমি চৰকাৰক যাতে কোনো ধৰণৰ সুযোগ বা সুবিধা নিদিওঁ গতিকে মাননীয় শিক্ষকসকলক মই আঁতৰে অনুৰোধ কৰিছোঁ যে এই ত্ৰিছ তাৰিখৰ মিটিংখনত কোনো মানুহে সহযোগ নকৰিব আমাৰ যিটো আন্দোলনৰ যিটো কাৰ্যপন্থা এই কাৰ্যপন্থাটো আমি নিশ্চিতভাৱে জানুৱাৰীৰ পাছযোগত কৰিম আপোনালোকে মুঠতে সচেতন সজাগ হওক আৰু এই বদমা শিক্ষককেইটাৰ কথাৰ পৰা আঁতৰি থাকক যদি আমাৰ আপোনালোকৰ ভৱিষ্যত এই পদ পথ প্রদর্ণের যিটো সমস্যাটো যদি সমাধান হোৱাটো বিচাৰে আপোনালোকে প্ৰত্যেকে জ্ঞানী গুণী গতিকে নেতৃত্ব কোনে পাৰিছে চৰকাৰৰ ওচৰত কোনে জনাবলৈ সক্ষম হৈছে এইখিনিও আপোনালোকে বিবেচনা কৰক মুঠতে আমার আমাৰ সমস্যাটো সমাধান আমাৰ হব লাগে